পিকনিকৰ কথাটো এইটোৱে যে আমি কেতিয়াও অমূল্য জীৱন হানি হোৱাটো নিবিচাৰোঁ আৰু পিকনিকত মদ্যপানে বিভিন্ন ধৰণৰ মানে উঠি অহা প্ৰজন্মক এনেদৰে এক্সিডেণ্ট ৰোড এক্সিডেণ্টৰ আদি বা মৃত্যু আমি দেখি আহিছোঁ আৰু সেইকাৰণে অসম চৰকাৰে যাতে পিকনিক স্পটবিলাকত অত্যাধিক মদ্যপান বা তেনেকুৱা মদ্যপান কৰি কাৰো জীৱন হানি হ'ব নোৱাৰে তাৰ কাৰণে এটা মনিটৰিং বা ছিষ্টেম এটা ৰাখিছে আৰু তাৰ লগে লগে ৰোড ছেফটিৰ কাৰণে বিভিন্ন ঠাইত আমি নাকা চেকিং বা বিভিন্ন চেকিং আমি কৰিছোঁ যাতে মদ্যপান কৰি কাৰো জীৱন হানি হ'ব নোৱাৰে আনন্দ কৰক আনন্দ কৰাত আমাৰ কোনো অসুবিধা নাই আনন্দৰ কাৰণে পিকনিক হ'ব আনন্দৰ কাৰণে যাব কিন্তু তাত গৈ মদ্যপান কৰি মানে খুব বেগত তীব্ৰ বেগত গাড়ী চলাই যাতে কাৰো জীৱন হানি নহয় সেইটো এটা চৰকাৰৰ দায়িত্ব আৰু সেই চৰকাৰৰ সেই দায়িত্বটো পালন কৰিয়ে পিকনিকৰ এছ অ' পি হওক ৰোড ছেফটিৰ ডাইৰেকশ্যনে হওক এইখিনি কৰা হৈছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই বহু কিছুদিন আগতে এই ধৰণৰ এখন সভা কৰি সকলো আৰক্ষী অধীক্ষকক নিৰ্দেশনা দিছিল যাতে ৰোড ছেফটি আৰু মানুহৰ জীৱন হানি যাতে বন্ধ কৰিব পাৰে কমাব পাৰে সেই কামটো কৰিবৰ কাৰণে নিৰ্দেশনা দিছিল সমষ্টি পুনৰ নিৰ্ধাৰণ এটা গতানুগতিক প্ৰক্ৰিয়া প্ৰত্যেক ত্ৰিছ বছৰৰ মূৰে মূৰে হয় অসমৰ কাৰণে দুৰ্ভাগ্য যে 2007 চনত গোটেই ভাৰতবৰ্ষতে হ'ল আমি NRCক দোহাই দি আমি হয়তো নকৰিলোঁ কিন্তু এই সমষ্টি পুনৰ নিৰ্ধাৰণ নোহোৱাৰ কাৰণে আমি বহু অঞ্চলৰ প্ৰতিনিধিত্ব বহু অঞ্চলৰ বিভিন্ন ধৰণৰ এই কথাবিলাক আমি কৰিব পৰা নাছিলোঁ আৰু সেইকাৰণে সমষ্টি পুনৰ নিৰ্ধাৰণ ইলেকশ্যন আয়োগৰ এটা সঠিক সিদ্ধান্ত আজি কেন্দ্ৰ চৰকাৰৰ আগ্ৰহত ইলেকশ্যন কমিশ্যনে এটা সঠিক সিদ্ধান্ত লৈছে যিটো আজি 2007তে হ'ব লাগিছিল ঠিক আছে 7ত হোৱা নাই 22ত হৈছে আমি সকলোৱে সহযোগ কৰিব লাগে আৰু সমষ্টি পুনৰ নিৰ্ধাৰণ কৰি আমি যাতে আগন্তুক দিনৰ কাৰণে আমি সকলো ধৰণৰ প্ৰতিনিধিত্ব সকলো অঞ্চলৰ সকলো ৰাইজৰ আশা আকাংক্ষাটো প্ৰতিফলিত কৰিব তাক লক্ষ্য ৰাখিব লাগে চাওক কথাটো হ'ল যে তেওঁলোক এতিয়া কংগ্ৰেছ দল বা বিৰোধী দলসমূহ হতাশাত আছে কাৰণ অসমত এচাম মানুহ আছে যিচাম মানুহৰ ভোট আমি বিচৰা নাই আমি যাক অনুপ্ৰৱেশকাৰী বুলি কওঁ মিয়া বুলি কওঁ সেইচাম মানুহৰ ভোট আমাক নালাগে সেইচাম ভোটৰ কাৰণে ৰকিবুল হুছেইনেও ঘূৰি ফুৰিছে বদৰুদ্দিন আজমলেও ঘূৰি ফুৰিছে অকিল গগৈও ঘূৰি ফুৰিছে সেইচাম মানুহৰ মাজত ঘূৰাৰ বাহিৰে তেওঁলোকেতো আৰু বেলেগ ক'তো যাব নোৱাৰে গতিকে তেওঁলোকৰ হতাশা হোৱাটো স্বাভাৱিক কাৰণ একেটা বাস্কেটতে সিহঁতে খোৱা কামোৰা কৰিছে গতিকে সিহঁতৰ মাজত সেই হতাশাৰ প্ৰতিফলনটো আমি দেখিম আৰু তাক লৈ আমি চিন্তা কৰিব লগা নাই সেইচাম মানুহৰ ভোট আমি কেতিয়াও বিচৰাও নাই নিবিচাৰোঁ গতিকে সেইচামৰ মাজত কোন থাকে ৰকিবুল হুছেইন থাকে বদৰুদ্দিন আজমল থাকে অখিল গগৈ থাকে লুৰিণ গগৈ থাকে আমাৰ কি মতলব আছে যোনে থাকে তাক পিকনিকৰ কথাটো এইটোৱে যে আমি কেতিয়াও অমূল্য জীৱন হানি হোৱাটো নিবিচাৰোঁ আৰু পিকনিকত মদ্যপানে বিভিন্ন ধৰণৰ মানে উঠি অহা প্ৰজন্মক এনেদৰে এক্সিডেণ্ট ৰোড এক্সিডেণ্টৰ আদি বা মৃত্যু আমি দেখি আহিছোঁ আৰু সেইকাৰণে অসম চৰকাৰে যাতে পিকনিক স্পটবিলাকত অত্যাধিক মদ্যপান বা তেনেকুৱা মদ্যপান কৰি কাৰো জীৱন হানি হ'ব নোৱাৰে তাৰ কাৰণে এটা মনিটৰিং বা ছিষ্টেম এটা ৰাখিছে আৰু তাৰ লগে লগে ৰোড ছেফটিৰ কাৰণে বিভিন্ন ঠাইত আমি নাকা চেকিং বা বিভিন্ন চেকিং আমি কৰিছোঁ যাতে মদ্যপান কৰি কাৰো জীৱন হানি হ'ব নোৱাৰে আনন্দ কৰক আনন্দ কৰাত আমাৰ কোনো অসুবিধা নাই আনন্দৰ কাৰণে পিকনিক হ'ব আনন্দৰ কাৰণে যাব কিন্তু তাত গৈ মদ্যপান কৰি মানে খুব বেগত তীব্ৰ বেগত গাড়ী চলাই যাতে কাৰো জীৱন হানি নহয় সেইটো এটা চৰকাৰৰ দায়িত্ব আৰু সেই চৰকাৰৰ সেই দায়িত্বটো পালন কৰিয়ে পিকনিকৰ এছ অ' পি হওক ৰোড ছেফটিৰ ডাইৰেকশ্যনে হওক এইখিনি কৰা হৈছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই বহু কিছুদিন আগতে এই ধৰণৰ এখন সভা কৰি সকলো আৰক্ষী অধীক্ষকক নিৰ্দেশনা দিছিল যাতে ৰোড ছেফটি আৰু মানুহৰ জীৱন হানি যাতে বন্ধ কৰিব পাৰে কমাব পাৰে সেই কামটো কৰিবৰ কাৰণে নিৰ্দেশনা দিছিল সমষ্টি পুনৰ নিৰ্ধাৰণ এটা গতানুগতিক প্ৰক্ৰিয়া প্ৰত্যেক ত্ৰিছ বছৰৰ মূৰে মূৰে হয় অসমৰ কাৰণে দুৰ্ভাগ্য যে 2007 চনত গোটেই ভাৰতবৰ্ষতে হ'ল আমি NRCক দোহাই দি আমি হয়তো নকৰিলোঁ কিন্তু এই সমষ্টি পুনৰ নিৰ্ধাৰণ নোহোৱাৰ কাৰণে আমি বহু অঞ্চলৰ প্ৰতিনিধিত্ব বহু অঞ্চলৰ বিভিন্ন ধৰণৰ এই কথাবিলাক আমি কৰিব পৰা নাছিলোঁ আৰু সেইকাৰণে সমষ্টি পুনৰ নিৰ্ধাৰণ ইলেকশ্যন আয়োগৰ এটা সঠিক সিদ্ধান্ত আজি কেন্দ্ৰ চৰকাৰৰ আগ্ৰহত ইলেকশ্যন কমিশ্যনে এটা সঠিক সিদ্ধান্ত লৈছে যিটো আজি 2007তে হ'ব লাগিছিল ঠিক আছে 7ত হোৱা নাই 22ত হৈছে আমি সকলোৱে সহযোগ কৰিব লাগে আৰু সমষ্টি পুনৰ নিৰ্ধাৰণ কৰি আমি যাতে আগন্তুক দিনৰ কাৰণে আমি সকলো ধৰণৰ প্ৰতিনিধিত্ব সকলো অঞ্চলৰ সকলো ৰাইজৰ আশা আকাংক্ষাটো প্ৰতিফলিত কৰিব তাক লক্ষ্য ৰাখিব লাগে চাওক কথাটো হ'ল যে তেওঁলোক এতিয়া কংগ্ৰেছ দল বা বিৰোধী দলসমূহ হতাশাত আছে কাৰণ অসমত
এসাম মানুহ আছে জিসাম মানুহৰ ভোট আমি বিচৰা নাই আমি যাক অনুপ্রবেশকারী বলে কোম মিয়া বলে কো সেইসাম মানুষের ভোট আমাক নালাগে সেইসাম ভোটর কারণে রকিবুল হুসেনেও ঘুরি পড়িছে বদরুদ্দিন আজমলেও ঘুরি পড়িছে অকিল গগৈও ঘুরি পড়িছে সেইসাম মানুষের মাজত ঘুরার বাইরে তো আর বেলেগ কত যাব নয় গতিহে হতাশা হওয়াটা স্বাভাবিক কারণ একটা বাস্কেটতে সে খোয়া কামরা করেছে গতি সিহতর মাজত সেই হতাশার প্রতিফলনটা আমি দেখিম আর তাক লো আমি চিন্তা করবলগা নাই সেইসাম মানুষের ভোট আমি কেউ বিচরাও নাই নিবিচারও গতি সেইসামর মাজত কোন থাকে রকিবুল হুসেন থাকে বদরুদ্দিন আজমল থাকে অখিল গগৈ থাকে লুরিন গগৈ থাকে আমার কি মতলব আছে যোনে থাকে তাকক।